অ ভাই আজি কিন্তু বেলেগ গুলি লাগিব দেই নহয় না ভাই লোক একদম জেংগো লাগিব আমাৰ মায়ে এটা নাচিব পাৰিম বুলি কৈছে পাইনে নোৱাৰে জানো পাৰিব কেলে নহয় নোৱাৰাকে পাৰিম বুলি কৈছে নেকি কোনে মাৰিলে অ আমাৰ বজেন ব্ৰো অ বজেন ডাকক অ ভাই চাহ তোমালোকে ইমান টাইম লগাইছা নে বাৰু পেহীয়ে মোলৈ ফোনৰ ওপৰত ফোন কৰি আছে আৰু মা ভাগৰ ওলাই মেলি হ'ল নাই পেহীহঁত লোকেশ্যন পালেগে নহয় হৈছে আৰু ৰ'ব বজেন দা মা ওলাই আছে তাতে আজি নচা কথা নহয় জানো ইযোৰ পিন্ধিছে খুলিছে ইযোৰ পিন্ধিছে খুলিছে ইযোৰ পিন্ধিছে খুলিছে এইবোৰ কৰি থাকোঁতে টাইম লগাইছে আৰু বজেন দা কেমেৰামেন পালেহি নেকি অ পালেহি পালেহি কেতিয়াবাই পালেহি তাকো লোকেশ্যন লৈ পঠিয়াই দিলোঁ ফুটুকন ভাইটি মাক সোনকালে ওলাবলৈ কোৱা দেই নহ'লে পেহীয়ে মোৰ খাব গ'লি যা শুনিবা ফোনৰ ওপৰত ফোন কৰিয়ে আছে অ হ'ব দিয়ক বজেন দা আমি মাক লৈ গৈয়ে আছো অ দেউতা মা ভাগৰ ওলাই মেলি হ'ল নে মই কি জানো আজি যে মায়ে পেহীৰ লগত কভাৰ চঙত ডান্স কৰিব তুমি গম পোৱা নাই এ নাজানো এইবোৰ কামতো কৰিব লৈছে তুমি জানিব নালাগে দেউতা তুমি পেপাৰ পঢ়া সিহঁতক সঁজুলি লাগি থাকে নহয় আলটো ফাল্টু কামবোৰ কৰি থাকিব পেহীয়ে যে এইবোৰ কভাৰ চং বনাই কি যে কৰিম বুলি ভাবিছে তাহে জানে আৰু দেই মই যে মৰিলেও নোলামো কেমেৰা আগত ওলাবলৈ ইমান লাজ লাগে এহেঁতিকেইটাও আহি পোৱাহিয়ে নাই নহয় পেহীয়ে যে আকৌ ফোন কৰিব এতিয়া অ বজেন আমি নহ'লে গৈ থাকো এহেঁতি আহি থাকিব আকৌ হে গৈ থাকো নেকি অ গৈ থাকো আৰু তেহেঁতি বা কোনটো যুগত আহিব হ'ব তেতিয়াহ'লে গৈ থাকো পেহীয়ে নহ'লে আকৌ ফোন কৰি মূৰটো চুবাই থাকিব লালুকি মাই ডাৰ্লিং আজি কিন্তু তুমি পৰা ফালিব লাগিব দেই আই অ মই নোলাওঁ দেই বজেন দা খানাটো পিছে কিহে ছাগলী মাংস এ বা পেহীয়ে কভাৰ চঙত খৰচা কৰিছে দেই অ কৰিছে তাহে জানে আৰু কভাৰ চং বনাই কি কৰিম বুলি ভাবিছে ৱা কি কৰিব চেলিব্ৰিটি হ'ব আই অ তাৰ কথা অ কেনাদা মই যে আজি লাইফত ফাৰ্ষ্ট টাইম শ্বুটিং চাবলৈ আহিছো দেই তুমি আগে পিছে ক'ৰবাত চাইছানে এ নাই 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 চোৱা ময়ো আজি ফাৰ্ষ্ট টাইমেই এহে কেনাদা মই গম পাইছো তোমাৰো অকণমান এক্টিং কৰিবলৈ মন আছিলে নে কি কোৱা এ নাই নাই পোৱাৰ লগে তুমি মোক মাৰিব খুজিছা নেকি মই এইবোৰ নাচিব মেলিব নাজানো নহয় মামাই এক্টিং কৰোঁতে তুমি ভেবা লাগি চাইছিলা যে সেইকাৰণে তোমাৰো মন আছিলে বুলি ভাবিছিলো মই এ নাই নাই একেবাৰে নাই মই ইয়াত অকল খাবলৈ আৰু চাবলৈহে আহিছো অ মা আৰু মামি অ বোলো খানাটো খাব পৰা হৈছেনে পাগলী মই এক্টিংহে কৈছো তোক সঁচাকে কোৱা নাই তোৰ জেগাতে ফাটৰকে মাৰি দিলি যে মোৰ লগত ইমান ধুনীয়া চালিয়া মাইকী থাকোতে তোৰ লগত লাইন মাৰিবলৈ মোৰ গৰজ পৰা নাই তোৰ সমানে সমানেতো মইহে নাচিম আজি মই বেলেগ হেপি দেই অ
মন্দা মোৰ লগত কভা চঙত লাবলে তোমাৰো মন আছিলে নেকি বাৰু একো নহয় দিয়া মোৰ মালটো মন্দা মই কিবা নাচিব জানো নেকি হলেও কিবা মই নফলাকে থাকিম নেকি চাবাচোন মই হেততকে ভালকে নাচিম তুমি আকৌ মাইকীবোৰৰ লগত মই নচা দেখি জ্বলি পকি নমৰাটো মন্দা তুমি ইমান ভাল থেংক ইউ মোৰ মালটো অ ভাই বেলেগ ডাঙৰ কেমেৰা লৈ আহিছে দেই নহয়নে ভাই লোক পুতুকন লোকেশ্যনটো কিন্তু পেহীয়ে ভালে লৈছে আকৌ দেই অ কম বাজেটত ভাল জেগা আৰু অ কাহে ক কাহি আ পেহী লৈ দিল হাম লোক আ গয়া মামনি খিং খাই ৰখিয়া থাকিবি নে শ্বুটিঙো চালু কৰিবি কিয় নকৰিম দে মই পুৰা ফালিব লাগিব না অ কেমেৰামেন ভাইটি এফালে আহা আমি এডোখৰ পৰা আঁতৰি দিওঁ দেই লালুকি ললিতা মোক ফলো কৰিবা হা হ'ব পেহী অ তাতে বৰা ধানৰে থুক অ লাগি গ'ল জাকৈ মাৰোঁতে চুক অ চকুত চকু পৰি মইনা অ মৰম লাগি গ'ল তোক অ তে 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 অ তে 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 লালুকি ললিতা দেখিলা নহয় তে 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 কওঁতে একদম বহি পিনি এ চাপ দিব লাগিব এ চাপ দুইজনীয়ে পাৰিব নহয় অ পাৰিম পেহী পেহী মই চুইজা পিনি আহিলো বুলি হেদে নহ'লে হেচাপ দিব নোৱাৰো ঐ কেমেৰামেন ভাইটি মামনিয়ে মই হিৰো হিৰোইন দে আমাৰ দুটাক পুৰা ফকাছ কৰিবা বাকী দুজনী আমাৰ বেক ডান্সাৰে তেহেঁতক উলিয়ালো উলিয়াবা নুলিয়ালো নাই মতলব নাই বাৰু ঠিক আছে ককা আপোনাক যিমান পাৰো ফকাছত ৰাখিম ঐ তোক বাপেৰে ককা মোক দাদা বা ভাইটি বুলি কবি ইমান হেণ্ডচম হাং মানুহটোক সি ককা কবলৈ আহে কেমেৰা লৈ টিকা পেলাই বহি ল ঐ মামনি প্ৰথম এডোখৰতে শ্বুটিংটো কৰিল নে কি এ নাচিবনো কি জানিব লাগে তই মই হিৰো হিৰোইনটোক মই হাবতিহে ধৰিব লাগে ঐ মামনি লাষ্টত লগ ফালি ফালি বহিবই লাগিব নেকি মনত আছে নহয় নহলে কিন্তু লাখতি ফক্কৰে ভৰাই মুখেৰে উলিয়াম আৰু এই বুঢ়াটো একদম নাচিবলৈ বলিয়া হৈ আছে ৰোল কেমেৰা একচন ৰবা তুমি একচন ক'লে নহ'ব মই ক'লেহে হ'ব মাই ডেচি হট গাৰ্লছ ৰেডি তাতে বৰা ধানৰে থুক বা তই কৈছ দেখোন যিমান পাৰ ঠেং মেলি দিবলে বাইদেউ ননচা আগতে এনেকে টেকলৈ থাকিলে কি হ'ব এবাৰ ৰেডি নে অ ভাইটি এবাৰ তুমিয়ে কোৱা তুমিয়ে কোৱা ৰোল কেমেৰা একচন বৰা ধানৰে থুক এ বা পুৰা হেভি দিছে দেই এ বাইদেউ একদম বঢ়িয়া ফালি দিছে ফালি দিছা এ বঢ়িয়া লাগিছে দেই চাই পিনি নহয়নে ভনীয়েম ককায়ো ভাল নাচিছে দেই
อปุกันขนาดบ้านจะกลับจากบ่อยขับเลยเหตุบุษตุกุตาอิสเลนฮะมีนกเล่บจินดาบุลาดาฮาราโอเคหุบไปน้องมาคุยบลาบ่อาบ่อยว้าวดูนุ่มทุกคนเป็นแบบบ่อยยานาซิซาเดทุกคนมันดูนี่นาซิบ้าบลีมาเอ็กซ์เพคเกอร์กว่านาซิลู Thank you มูมัลตูมอนดามาวันนี้ไปดูอัปลูกก็เป็นแบบบ่อยยานาซิซาเดอัปลูกก็ขอบคุณสองตัวที่เอ็กซ์จัมซูปาร์ดูปาบล็อกบัสต้าเฮ้ยตาเล็กมันก็ยิ่งสุดอ๋อหายนี่ก็ next location ตัวพิเศษคุณดอกหอดแอปคุยไปแล้วฮะคุยไปแล้วเฮดคอนดีเมสุดโอ้ตาเต้บอระดานอเร่ทุกเวลากี่กอลจักรไปมารุเต้จุกเวสกุลลากี่มอยนามมอรอมลากี่กอลทุกฮู้ฮู้ฮู้